আজি হৈছে ৰঙালীৰ উৰুকা আৰু এইবাৰ উৰুকা স্পেচিয়েল কি আছে জানেনে? টেন এয়া বতৰ বেয়া, কালি ৰাতিৰ পৰা একদম ধাৰাসাৰ বৰষুণ, কিন্তু এতিয়া বাৰু অলপ বৰষুণটো কমিছে, হ'লেও চিপচিপকৈ দি আছে, ৰাতিপুৱাৰ পৰা এয়াই চলি আছে। কালি কি মন গৈছিলে জানো, কালি অকণমান ৰ'দ দিছিলেগৈ, কিন্তু বৰষুণেই দি আছে সদায়, কালি অকণমান ৰ'দ দিছিলে, আজি আকৌ এই অৱস্থা। আৰু যে আমাৰ এয়াক দেখিছে কপৌফুল ফুলি আছে, এইফালে ফুলিছে এইফালে ফুলিছে, তাৰপিছত ইয়াত গৰফুল ফুলি আছে, কিন্তু এতিয়া মই আপোনালোকক ভালকৈ নেদেখাওঁ কাৰণ চিপচিপকৈ বৰষুণ দি আছে, যিহেতু বৰষুণটো এৰি লওক, তাৰপিছত দেখাম। এতিয়া বায়ে অলপ ফেয়াৰ কেয়াৰ কৰিছে, লগাইছে মূৰত জবা ফুলৰ পাত, ৰঙা জবাটোৰ পাত, তাৰপাছত এল'ভেৰা দুইটা পিচি মূৰত লগাইছে। আমাৰ লোকেল কণ্ডিশ্যনাৰ আৰু মই লগাই দিছোঁ বা। 11টা বাজিলে কিন্তু চাহকাপে খাই আছোঁ, ভাত চাত খোৱা নাই। মা স্কুললৈ গ'ল আৰু কৈছে যে স্কুলৰ পৰা আহোঁতে আজি লোকেল চিকেন লৈ আহিব, সেইটো কাৰণে আমি ৰৈ আছোঁ, মা আহিলে বনাব, জল্দি জল্দি খাম। এইফালে বায়ে পাকঘৰত আলু পিঁয়াজ কাটি আছে, আৰু এয়া পিছফালে আমাৰ অকণমান ৰভা দি থোৱা আছে, যিহেতু দেওবাৰে আমাৰ ঘৰত সকাম এভাগ আছে, সেইটো কাৰণে ৰভা দিয়া হ'ল কালি। কিন্তু বতৰৰ যি গতি ইয়াতো পানী সোমাইছে, ৰ'ব দেখাইছোঁ ভালকৈ। এয়া এইটো ছাইডৰ পৰা পানী পৰিছে আৰু এয়া গোটেই পানী হৈ গৈছে। এইবোৰ চাফা কৰা নাই বাৰু, আজি চাফা কৰিবলৈ মানুহ এজন অহা কথা আছিলে, কিন্তু বতৰৰ যিটো অৱস্থা হৈছে তেওঁ আহিব পৰা নাই, সেইটো কাৰণে এইখিনি চাফা কৰিব লাগিব লাহে লাহে। অৱস্থা বেয়া হৈ আছে আৰু, ইয়াতো পানী সোমাইছে, কি হ'ব ধৰিবই পৰা নাই। এতিয়া মই গাটো ধুই লওঁ জল্দি জল্দি, নহ'লে মা আহিলে মোক টিকটিকি দিব। এতিয়া আবেলি হ'ল, আমি টাউনলৈ আহিলোঁ মা মই খুৰা খুৰী, আৰু ইমানেই ভিৰ টাউনখনত, এইখন হৈছে শিৱসাগৰ চেণ্ট্ৰেল মাৰ্কেট, ইমান মানুহৰ ভিৰ, মানে যাবলৈও চিন্তা কৰিব লাগিব ভিতৰত সোমাই যাবলৈ, আৰু কোনোবা এডোখৰ জেগা আহিব য'ত আপোনাৰ খেলি খেলি বহুত দূৰ পোৱা, বহুত ভিৰ হৈছে টাউনখন। যিহে জুই চাই দাম আজি উৰুকা বুলি, মানে কোনো দুখন দোকানতে সোমাব নোৱাৰি, আৰু ইমানেই মানুহ, আনকালে মানে আমি উৰুকাত বজাৰ কৰিবলৈ নাযাওঁ। এইবাৰ গৈছোঁ, আগতেকৈ বজাৰ চজাৰ কৰি থৈ দিয়াই হয়, কিন্তু এইবাৰ থাকি গৈছিলোঁ দুটামান যিহেতু, সেইটো কাৰণে গ'লোঁ। ইমানেই দাম কৈছোঁ নহয়, মানে বজাৰত জুই লাগিছে বুলি যে আকৌ সঁচাকৈ জুই লাগিছে। আৰু এতিয়া বাক মানে কইনা ভাত খাবলৈ মাতিছে টিনাহঁতৰ ঘৰত, আৰু লগতে মোৰো ভাগ্য মুকলি হৈছে, তুলসীৰ লগত কলপটুৱাৰ মুক্তি বুলি যে কয়, ময়ো যাবলৈ ওলাইছোঁ এতিয়া বাৰ লগত, তাহাঁতৰ ঘৰত আজি উৰুকাৰ ভাত খাস, তাহাঁতৰ ঘৰতে খামগৈ। নামটো কি? নামটো কৈ দিয়া। কুতুলু মানুহ। কুতুলু মানুহ, দেউতাই কি কৰি আছে? ভাত বনাইছে। আৰু মায়ে কাম কৰিছে। কাম কৰিছে। আৰু মোৰ নামটো কি আছিলে? তুমন বা। তুমন বা। আৰু এইজনী বা নামটো কি? বিয়াটো লগাই দিছে হয় নাই পিছফালে, এই মোৰ নামটো লিজাবা বিয়া। পাপা পাপা চিঞৰি আছে, আজি হৈছে গৰু বিহু, আৰু সকলোলৈ বছৰেকৰ বিহুটি অলে শুভকামনা জনাইছোঁ। আৰু এতিয়া ৰাতিপুৱাই আমি বৰ্তাৰ সেৱা লৈছোঁ, জ্যেষ্ঠজনৰ সেৱা। ঘৰত কোনো নাই এতিয়া, মা বৰ্তা খুৰাহঁত চব গ'ল নামঘৰলৈ, এতিয়া ঘৰত অকল বা আৰু মই আছোঁ। আৰু মোৰ গাটো আজি ইমান ভাল নহয়, অকণমান জ্বৰ জ্বৰো লাগি আছে, আৰু কাহ
মানে অকণমান অকণমান কাহ হৈ আছে। স্কুটি লৈ এদিন টাউনলৈ গ'লোঁ, সেইটো কাৰণে হ'ব পাৰে বতাহ লাগিলে কাৰণে। এতিয়া ভাবিছোঁ যে আমাৰ ঘৰৰ কপৌফুল আপোনালোকক দেখাওঁ, খুব ধুনীয়াকৈ ফুলি আছে। এয়া কপৌফুল, আৰু লগতে আছে এয়া তগৰ। এইবোৰ আগতীয়াকৈ ফুলিলে, ফুলি মৰহিলেও। ইয়াত তিনিপাহ কপৌফুল লাগি আছে। আৰু এইটো দেখিছে নে, দেখিছে, এজোপা আছিলে দেৱদাৰু গছ, আধাটো কাটি পেলালে, এতিয়া খুঁটাটো পচি গ'ল, এনেকৈ হাউলি এই জবাজোপাতে চাহাৰা লৈ আছে, আৰু জবাজোপাতে পৰি আছে, হ'লেও ধুনীয়াকৈ ফুলিছে। আৰু এইফালেও এজোপা আছে কপৌফুল, ইয়াতো দুপাহ ফুলি আছে ধুনীয়াকৈ। এইবিলাক সব দেৱদাৰু গছ আছিলে, আধাটো কাটি আধাতে কাটি দিয়া হ'ল, এতিয়া ইয়াতে ফুলি আছে কপৌ, ধুনীয়াকৈ ফুলিছে। এইবোৰ বতৰ আকৌ বৰষুণ আহিলেই, মই যাওঁ ভিতৰলৈ। বৰষুণ পৰিছে, কিমান আৰু বৰষুণ নিদিয়ে, আমনি লাগি গৈছে বৰষুণ বৰষুণ। কোন কোন জিকিলে, কোন হাৰিলে? এতিয়া বাবুৱে ময়ে খেলিছোঁ বল, আমাৰ পোৱালীৰ অকণমানি বল এটা আছে, সেইটোকে আমি দুইটাই চুটিয়াই চুটিয়াই ফুটবল হিচাপে খেলি আছোঁ, সৰু ল'ৰা ছোৱালী যে আমি। ফটো পজিকাইছোঁ, এই আমাৰ দুদিনমানৰ পিছত বিয়া হ'ব দেখিছা, এই আগতি আপোনালোকে আগতেও দেখিছে যে বিহু বুলি ক'লে বা অন্য কিবা উৎসৱ বুলি ক'লে আমাৰ সদায় পৰিয়ালকেইটাই মিলি আমি একেলগে ভাত খাজ খাওঁ। আজিও তাৰ কোনো ব্যতিক্ৰম নহয়, আমি এতিয়া আছোঁ খুৰাৰ ঘৰত, আজি খানাটো খুৰাৰ ঘৰতে হ'ব, গতিকে আপোনালোকক দেখাওঁ। এইফালে বনিছে ডাক ফ্ৰাই, ডাক ফ্ৰাই, আৰু সেইফালে বনি আছে চিকেন, লক্ষীমবাই বনাইছে, আৰু এইবিলাক বনাই মেলাই থৈ দিছে, একেবাৰে লাষ্টত দেখাম কি কি বনিলে। কেলৈ কেলৈ ফ্ৰী আজি? ঘৰত ইমান আলহী আৰু আমাৰ সৰু ভকত বিচনাত, আৰু এটা পোৱালি আছে, তাৰো মোবাইল, হেয়া। তিনিওজন ককাই ভাই মিলি এতিয়া পুৰা কথা পাতিছে। আতই খাইছে সব, আমাৰ বিহু স্পেচিয়েল থালিত আছে চিকেন ফ্ৰাই, মাছ ফ্ৰাই, তাৰপিছত এয়া এশ এবিধ শাকৰ ভাজি, তাৰপিছত এয়া ৰঙালাও ভাজি, সৰু কণ বিলাহী আৰু কচু পিটিকা, তাৰপিছত দাইল, তাৰপাছত এয়া বেঙেনা মাছৰ মূৰ ভাজি, তাৰপিছত সৰু আলুগুটি, হাঁহ মাংস ফ্ৰাই, হাঁহ মাংস উইথ কোমোৰা, তাৰপিছত এয়া সৰিয়হৰ লগত মাছ। মই কৈ নাইছো, নাৰী চিনেমা এখন চাই আছে মাইনা মামা,
আৰু বাবু মামাই কিবা কিবা এটা চাই আছে মোবাইলত খাই বৈ আজৰি মুখখন ধুই আহিছোঁ মাহঁতেতো খায়েই আছে ভাবিছোঁ এতিয়া ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ আজিৰ ভিডিঅ'টো যদি মোৰ চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি আপোনালোক নতুন হয় চেনেলটোত আৰু এতিয়াতো বেছি কাম নাই মানে ইয়াত খাই বৈতো আজৰি এতিয়া অলপ পিছত ঘৰলৈ যাম অলপ কথা বতৰা পাতি লওঁ তাৰপিছত ঘৰলৈ যাম সামৰিছোঁ তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ এৰিছোঁ আকৌ লগ পাম অন্য এটা ভিডিঅ' তেতিয়ালৈকে বাই বাই।